হেল্ল' ষ্টুডেণ্ট মই আজি ইয়াত কিছুমান মষ্ট ইম্পৰ্টেণ্ট আৰু বিশেষ নিয়মৰ চেণ্টেঞ্চ কাৰেকশ্যন কৰি দেখুৱাইছোঁ যিবোৰ তোমালোকৰ বাবে উপযোগী হ'ব গতিকে ষ্টুডেণ্ট তোমালোকে মনোযোগেৰে শুনিবা আৰু বুজিবলৈ চেষ্টা কৰিবা ডিয়েৰ ষ্টুডেণ্টছ তোমালোকে যদি ভিডিঅ'খন চোৱাৰ পিছত উপকৃত হৈছে বুলি ভাবা তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপৰিবা দেই তেনেহ'লে মই এতিয়া লেট নকৰাকৈ তোমালোকক ব'ৰ্ডত লৈ গৈ আছোঁ তোমালোকে কনচেনট্ৰেট কৰিবা অ'কে হেল্ল' ষ্টুডেণ্ট মই এতিয়া প্ৰতিটো চেণ্টেঞ্চ কাৰেকশ্যন এটা এটাকৈ ধুনীয়াকৈ বুজাই দি আছোঁ তোমালোকে জাষ্ট মনত যোগেদি শুনিবলৈ আৰু বুজিবলৈ চেষ্টা কৰিবা ছ' দা ফাৰ্ষ্ট কুৱেশ্যন ইজ দেট আই এম মোৰ ব্ৰেভ দেন ইউ তোমালোকে চেণ্টেঞ্চটো এটা বুজিব পাৰিছা ইয়াত ক'তবা ভুলকৈ লিখা আছে সেইটো আমালোকক শুদ্ধ কৰিব লাগিব তো প্ৰথমত আমি দেখিলোঁ যে এইটো এটা চেণ্টেঞ্চ হয় যিটো কম্পেৰেটিভ ডিগ্ৰীত লিখা আছে আৰু চেণ্টেন্সটো যিটো এডজেক্টিভ দি আছে সেইটো হ'ল ব্ৰেভ এতিয়া কথা হ'ল যদি কোনো এটা চেণ্টেঞ্চ কম্পেৰেটিভ ডিগ্ৰীত লিখা হয় আৰু চেণ্টেঞ্চটোত যিটো এডজেক্টিভ হয় সেইটো ব্ৰেভ হয় আৰু চেণ্টেন্সটো যদি তুলনা দুজন ব্যক্তিৰ মাজত কৰা হয় যেনেকুৱা এই চেণ্টেঞ্চটোত আই আৰু ইউ দুজন ব্যক্তি হয় দুজনৰ মাজত তুলনা কৰিছে তেনেহ'লে তেনেকুৱা চেণ্টেন্স যেতিয়া আমি কম্পেৰেটিভ ডিগ্ৰীত লিখিম তেতিয়া এডজেক্টিভটো আমি ব্ৰেভাৰলৈ চেঞ্জ কৰিম মোৰ নিলিখিম এইটো নিয়ম কিন্তু ব্ৰেভ এডজেক্টিভৰ কাৰণেহে মনত ৰাখিব পাৰোঁ মই পুনৰ এবাৰ কৈছোঁ চেণ্টেঞ্চটো যদি কম্পেৰিটিভ ডিগ্ৰী হয় এডজেক্টিভ যদি ব্ৰেভ হয় আৰু তুলনা যদি দুজন ব্যক্তিৰ মাজত কৰা হয় তেনেহ'লে তেনেকুৱা এডজেক্টিভ তেনেকুৱা কম্পেৰিটিভ ডিগ্ৰী ব্ৰেভ এডজেক্টিভটো সদায় ব্ৰেভাৰলৈ পৰিৱৰ্তন কৰা হয় তাৰ সন্মুখত কেতিয়াও মোৰ লিখা নহয় তেনেহ'লে শুদ্ধ আনচাৰটো কি হ'ব তোমালোকে এনেকৈ লিখিবা প্ৰথমত আই এম লিখিবা ইয়াত মোৰ নিলিখিবা আৰু ব্ৰেভক ব্ৰেভাৰ লৈ চেঞ্জ কৰি দিবা দেন মি তেতিয়া শুদ্ধ হৈ যাব এতিয়া প্ৰশ্ন হ'ল যদি দুজন ব্যক্তিৰ মাজত তুলনা কৰা নহয় তেনেহ'লে আনচাৰটো পাবলৈ হ'লে মই এতিয়া দু নম্বৰ কুৱেশ্যনটো বুজাই দি আছোঁ তোমালোকে ভালদৰে শুনিবা মই ইয়াত লিখিছোঁ আই এম ব্ৰেভাৰ দেন ৱাইজ দেখা এইটো এটা কম্পেৰেটিভ ডিগ্ৰী লিখা চেণ্টেঞ্চ হয় আৰু একজেক্টিভ দি আছে ব্ৰেভাৰ বা ব্ৰেভ কিন্তু তুলনা কিন্তু দুজন ব্যক্তিৰ মাজত কৰা হোৱা নাই তুলনা কৰা হৈছে কাৰ মাজত দেখা ইয়াত লিখিছে আই এম ব্ৰেভাৰ ডেট মিনছ মই সাহসী দেন ৱাইজ মানে ৱাইজতকৈ মোৰ জ্ঞানতকৈ মোৰ সাহস বেছি ডেট মিনছ মোৰ ইয়াত দুটা কোৱালিটিৰ কথা কোৱা হৈছে এটা হ'ল ব্ৰেভ আণ্ডল ৱাইজ ত' আমি ইয়াত কি বুজা পালোঁ যে যিটো তুলনা কৰা হৈছে সেইটো দুজন ব্যক্তিৰ মাজত তুলনা কৰা হোৱা নাই এজন ব্যক্তিৰ গুণৰ মাজত তুলনা কৰা হৈছে তো এতিয়া কথা হ'ল যদি দুজন ব্যক্তিৰ মাজত তুলনা নকৰা হয় আৰু যদি এলজেটিভটো ব্ৰেভ হয় তেনেহ'লে তেনেকুৱা কম্পেৰিটিভ ডিগ্ৰী ব্ৰেভৰ ৰূপটো কি হ'ব তেনেহ'লে দেখা ইয়াত তোমালোকে লিখিবা আই এম সন্মুখত লিখিবা মোৰ তাৰপিছত লিখিবা ব্ৰেভ তাৰপিছত দেন ৱাইচ ছ' দিছ ইজ দ্য কাৰেক্ট আনচাৰ মই পুনৰ এবাৰ তোমালোকক ৰিমাইণ্ড কৰি দিছোঁ যদি তুলনা দুজন ব্যক্তিৰ মাজত কৰা হয় তেনেহ'লে কম্পেৰিটিভ ডিগ্ৰীত ব্ৰেভাৰ ব্ৰেভাৰলৈ পৰিৱৰ্তন কৰা হয় সন্মুখত মোৰ লিখা নহয় কিন্তু যদি তুলনা দুজন ব্যক্তিৰ মাজত কৰা নহয় তেনেহ'লে কম্পেৰিটিভ ডিগ্ৰীত সন্মুখত মোৰ লিখা হয় তাৰপিছত ব্ৰেভ লিখা হয় তোমালোকে ব্ৰেভাৰ নিলিখিবা লিখিলে ৰং হৈ যাব অ'কে আই হভ ইউ আণ্ডাৰ ষ্টুডিট তেনেহ'লে ষ্টুডেণ্ট মই এতিয়া চি নম্বৰ কুৱেশ্যনলৈ আগুৱাই গৈছোঁ মই প্ৰথমত কুৱেশ্যনটো পঢ়ি দি আছোঁ তোমালোকে শুনি ল'বা ইয়াত লিখা আছে দি ছিংগাৰ এণ্ড ফিল'চফাৰ ৱে আৰ প্ৰেজেণ্ট ইন দি মিটিং শুদ্ধ যেন লাগিছে এতিয়া কথা হ'ল গোটেইখিনি ঠিকে আছে আমি পুনৰ এবাৰ চাই ল'ম দি চিংগাৰ ইয়াত দুটা টাইটেল দিয়া আছে ছিংগাৰ আৰু ফিলচফাৰ অ'কে দেখিবা চেণ্টেঞ্চত যদি দুটাকৈ টাইটেল দিয়া থাকে আৰু মাজত যদি এণ্ড দিয়া থাকে তেনেহ'লে কিন্তু এনেকুৱা ছাবজেক্ট পুলৱাল নম্বৰ নহয় মনত ৰাখিবা দুটা টাইটেল যদি দিয়া থাকে তাৰ সন্মুখত যদি এটা দি দিয়া থাকে তেনেহ'লে তেনেকুৱা টাইটেল সদায় ছিংগুলাৰ নম্বৰ হয় ডেট মিনছ ইয়াত এজন ব্যক্তিত সেই কথা কোৱা হৈছে যিজন ব্যক্তি ছিংগাৰো হয় ফিল'চফাৰো হয় আৰু সেই ব্যক্তিজন মিটিঙত প্ৰেজেণ্ট আছিল তো আমি কি বুজা পালোঁ যে এইটো এটা ছিংগুলাৰ নাম্বাৰ ছাবজেক্ট হয় ত' গতিকে যদি ছাবজেক্টটো ছিংগুলাৰ নাম্বাৰ হয় তেনেহ'লে ছাবজেক্ট অনুসৰি একৰ্ডিং টু দি ছাবজেক্ট আমালোকৰ যিটো ভাৰ হ'ব সেইটো ছিংগুলাৰ নম্বৰ হ'ব আই হোপ ইউ আণ্ডাৰ ষ্টুড এইট অ'কে তেনেহ'লে আমি শুদ্ধ আঞ্চাৰটো কি লিখিম তোমালোকে লিখিবা দি চিংগাৰ এণ্ড ফিল'চফাৰ ইয়াৰ ছিংগুলাৰ নাম্বাৰ নাউন কি হ'ব ৱাছ কাৰণ এইটো পাঁচ টেন্সত লিখা আছে গতিকে পাঁচ টেন্সৰ ছিংগুলাৰ ভাৱটো হ'ব ৱাছ তাৰপিছত গোটেইখিনি লিখিলে হৈ গ'ল মই পুনৰ এবাৰ তোমালোকক ৰিমাইণ্ড কৰি দিছোঁ যদি এনেকুৱা ছাবজেক্ট থাকে আৰু তাৰ সন্মুখত যদি এটাহে দি দিয়ে থাকে তেনেহ'লে তেনেকুৱা ছাবজেক্ট সদায় ছিংগুলাৰ নাম্বাৰ ছাবজেক্ট হয় আৰু তেনেকুৱা ছাবজেক্ট অনুসৰি আমালোকৰ ভাৱটো লিখিব লাগিব ছ' হিয়াৰ ইজ ৱাট ইজ দ্য ৰাইট আনচাৰ অ'কে অ'কে মই এতিয়া দুই নম্বৰ কুৱেশ্যনলৈ আগুৱাই গৈছোঁ মই কুৱেশ্যনটো এবাৰ পঢ়ি দিছোঁ দি ছিংগাৰ এণ্ড দি ফিল'চফাৰ ৱাজ প্ৰেজেণ্ট ইন দ মিটিং ত' চেণ্টেঞ্চটো আগৰ দৰেই হয় মই পুনৰ এবাৰ পঢ়ি দিছোঁ দি চিংগাৰ ছিংগাৰজনৰ কথা কোৱা হৈছে এণ্ড দি ফিল'চফাৰ আগৰটোত কিন্তু লিখা আছে ফিল'চফাৰ তাৰ আগত দি নাই ছিংগাৰ তাৰ আগত দি আছে তো গতিকে দুটাৰ টাইটেলৰ সন্মুখত যদি এটাই দি থাকে তেনেহ'লে এজন ব্যক্তিৰ কথা কোৱা হয় কিন্তু যদি দুয়োটাৰ টাইটেলৰ সন্মুখত দি দিয়ে থাকে যেনেকুৱা ইয়াত দিয়া আছে দি ছিংগাৰ আৰু দি ফিল'চফাৰ তেনেহ'লে ইয়াত কি বুজালে যে ইয়াত দুজন ব্যক্তি আছে এজন অল ছিংগাৰ এজন অল ফপাৰ ছ' যদি দুজন থাকে তেনেহ'লে ছাবজেক্টটো প্লাল নম্বৰ হ'ব ছ' একৰ্ডিং টু দ্য ছাবজেক্ট উই হেভ টু ৰাইট দ্য প্লুৰল ভাৰ্ভ চ' আমি কি লিখিম ইয়াত দি ছিংগাৰ এণ্ড দি ফিল'চফাৰ ৱেৰ যিহেতু পাছ টেন্সত লিখা আছে গতিকে আমাৰ প্লাল নম্বৰ লিখিব লাগিব ৱেয়াৰ ৱাছ আমি নিলিখিম আৰু বাকী যিখিনি আছে গোটেইখিনি লিখিলে হৈ গ'ল আই হোভ ইউ আণ্ডাৰষ্টুড ইট এতিয়া মই এই নম্বৰ কুৱেশ্যনলৈ আগুৱাই গৈছোঁ ছেম কেটেগৰীৰ কুৱেশ্যন হয় ইয়াত লিখা আছে ছিংগাৰ এণ্ড ফিল'চফাৰ ৱাছ প্ৰেজেণ্ট ইন দ্য মিটিং এতিয়া দেখা মই ইয়াত ডি ইউজ কৰা নাই যদি দেখা দুটাকৈ টাইটেল দিয়া আছে তাৰ সন্মুখত যদি দি ইউজ কৰা হোৱা নাই ইয়াতো নাই তাতো নাই তেনেহ'লে ইয়াত দুজন ব্যক্তিক বুজোৱা হ'ব এজন ছিংগাৰ এজন ফিল'চফাৰ তেনেহ'লে দুজন যদি হয় তেনেহ'লে ছাবজেক্টটো আকৌ আগৰ দৰে হ'ব পুৰল নম্বৰ তেনেহ'লে আমালোকৰ যিটো ভাব হ'ব সেইটো পুৰল নম্বৰ হ'ব তেনেহ'লে ইয়াত কি হ'ব আনচাৰটো ছিংগাৰ এণ্ড ফিল'চফাৰ ৱেৰ প্ৰেজেণ্ট ইন দি মিটিং ষ্টুডেণ্ট মই পুনৰ এবাৰ তোমালোকক ছামাৰাইজ কৰি দিছোঁ যদি দুটাকৈ টাইটেল দিয়ে থাকে আৰু এটাহে ডি দিয়ে থাকে তেনেহ'লে তেনেকুৱা ছাবজেক্ট চিংগুলাৰ নাম্বাৰ হয় আৰু ছিংগুলাৰ নাম্বাৰ হিচাপত আমি ভাৱটো ছিংগুলাৰ নাম্বাৰ ইউজ কৰিম অ'কে এতিয়া দু নম্বৰটো দেখা যদি টাইটেল দিয়ে থাকেই তাৰ সন্মুখত এটা এটাকৈ ডি দিয়ে থাকে যেনেকুৱা ইয়াত দিয়া আছে ইয়াত দিয়া আছে তেনেহ'লে তেনেকুৱা ছাবজেক্ট পুৰল নাম্বাৰ হয় আৰু পুৰল নাম্বাৰ ছাবজেক্ট অনুসৰি আমি পুৰল নাম্বাৰ ভাৱ লিখিম অ'কে এতিয়া তিনি নম্বৰটো দেখা ইয়াত যদি টাইটেলটো দিয়া থাকে কিন্তু তাৰ সন্মুখত এটাও দি নাই ইয়াতো নাই তাতো দিয়া নাই তেতিয়াও তেনেকুৱা ছাবজেক্ট সদায় প্লুৰল নাম্বাৰ ছাবজেক্ট হয় আৰু একৰ্ডিং টু দ্য প্লুৰ নাম্বাৰ চাবজেক্ট উই হেভ টু ৰাইট দ্য ভাৰ্ভ ইন প্লুৰল ফৰ্ম চ' দিছ ইজ দ্য ৰাইট আনচাৰ আই হোপ আই হোপ ষ্টুডেণ্ট ইউ আণ্ডাৰ ষ্টুড ইট অ'কে আই হোপ টু দ্য এপ নম্বৰ কুৱেশ্যন ইয়ে লিখা আছে আই হেভ মেড দ্য প্ৰিন্সিপল এণ্ড শ্বি হেজ অলছ' আই ৰিপিট দ্য কুৱেশ্যন ওৱান্স এগেইন আই হেভ মেড দ্য প্ৰিন্সিপাল ডেট মিনছ মই প্ৰিঞ্চিপালজনৰ লগ ধৰিছোঁ এণ্ড শ্বি হেজ অলছ' শ্বি হেজ অলছ' মিনছ তাইও লগ ধৰিছে অ'কে এনেকুৱা চেণ্টেন্স কাৰেকশ্যন কৰিবলৈ হ'লে তোমালোকে মনত ৰাখিবা প্ৰথমে যিখিনি আছে গোটেইখিনি লিখি দিবা এণ্ডলৈকে লিখিবা এণ্ড এণ্ড লিখাৰ পিছত নিয়মখিনি হ'ল তোমালোকে প্ৰথমত হেল্পিং ভাৱটো লিখিবা ত' এই চেণ্টেন্সত হেল্পিং ভাৱ কোনটো দিয়া আছে হেচ গতিকে চৰি তোমালোকে এড লিখাৰ পিছত প্ৰথমত লিখিবা শ্ব' শ্ব' লিখাৰ পিছত দেখিবা এই চেণ্টেন্সটোত যিটো হেল্পিং ভাৱ আছে সেইটো ইয়াত লিখি দিবা যেনেকুৱা এই চেণ্টেন্সটোত লিখা আছে হেচ আমি হেচ লিখিলোঁ তাৰপিছত নিয়মখিনি হ'ল চেণ্টেন্সটোত যিটো ছাবজেক্ট দিয়া আছে সেই ছাবজেক্টটো ইয়াত লিখি দিবা ত' চেণ্টেঞ্চটোত ছাবজেক্ট দিয়া চি চ' ইউ হেভ টু ৰাইট ইয়ৰ শ্বি দেন ফুল ষ্টপ আই ৰিপিট ইট ৱান্স এগেইন গোটেইখিনি লিখাৰ পিছত এনেকুৱা চেণ্টেন্সৰ ক্ষেত্ৰত তোমালোকে এণ্টলৈকে লিখিবা তাৰপিছত শ্ব' লিখিবা দেন কুৱেশ্যনটো যিটো হেল্পিং ভাৱ থাকিব সেইটো লিখিবা আৰু ছাবজেক্টটো শেষত লিখি দিবা চেণ্টেঞ্চটো কাৰেক্ট হৈ যাব এই নিয়মটো তোমালোকে মনত ৰাখিবা পিছৰ কুৱেশ্যন এটা আছে আই কল্ড হিম বাই নেম মই টেঙক নাম ধৰি মাতিছিলোঁ এণ্ড ইউ কল্ড অলছ' এটা কথা তোমালোকে মনত ৰাখিবা এই চেণ্টেন্সৰ কোৱালিটি দুটা একে ডেট মিনছ ইয়াত যিখিনি কাম কৰা হৈছে ছেম একে কাৰ্যখিনি ইয়াতো কৰা হৈছে আগৰ চেণ্টেঞ্চটোতো তেনেকুৱা আই হেভ মেড দি প্ৰিন্সিপাল ডেট মিনছ মই প্ৰিন্সিপালৰ লগ ধৰিছোঁ শ্বি হেজ অলছ এইখিনিত বুজোৱা হৈছে তাইয়ো লগ ধৰিছে ডেট মিনছ দুয়োটা চেণ্টেঞ্চৰ কণ্ডিশ্যন যদি একে হয় তেতিয়াহে তোমালোকে এনেকুৱা নিয়মটো ফ'ল' কৰিবা তো আমি ইয়াত কেনেকৈ সমাধান কৰিম দেখা প্ৰথমত লিখিম আই কল্ড হিম বাই নেম তাৰপিছত এণ্ড লিখিবা তাৰপিছত শ্ব' লিখিবা অ'কে শ্ব' লিখাৰ পিছত আপোনালোকক কি লিখিব লাগিব হেল্পিং ভাৰ্ভ এতিয়া দেখা চেণ্টেঞ্চটোত হেল্পিং ভাৰ্ভ আছে নেকি চ' ইন দিছ চেণ্টেন্স দেৰ ইজ ন' হেল্পিং ভাৰ্ভ চ' ইফ দেয়াৰ ইজ ন' হেল্পিং ভাৰ্ভ ইউ হেভ টু ইউজ ডু ডিট ডাছ এজ হেল্পিং ভাৰ্ভ ছ' ইন দিছ চেণ্টেন্স দা মেইন ভাৰ্ভ ইজ কল্ড আৰু কল্ডৰ পৰা আমি কি ইউজ কৰিম ইয়াত ডিড মনত ৰাখিবা যদি হেল্পিং ভাব নাথাকে তেনেহ'লে তোমালোকে ডু ডিট বা ডাছ যিকোনো এটা হেল্পিং ভাব ইউজ কৰিবা একৰ্ডিং টু দ্য মেইন ভাৰ ফৰ্ম চ' এই চেণ্টেঞ্চটোত মেইন ভাব দি আছে কল্ট পাষ্ট ফৰ্মত দি আছে যাৰ বাবে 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 আমি ইয়াত ইউজ কৰিলোঁ ডেট আৰু তাৰপিছত আমালোকক ছাবজেক্ট লিখিব লাগিব আৰু এই চেণ্টেঞ্চটোত ছাবজেক্ট দিয়া আছে ইউ গতিকে ইয়াত ইউ লিখিলোঁ ছ' দিছ ইজ দ্য ৰাইট ওৱান ত' এইটো মই পঢ়ি দি আছোঁ আই কলড হিম বাই নেম এণ্ড শ্ব' ডিথ ইউ চ' দিছ ইজ দ্য ৰাইট আনচাৰ ছ' ষ্টুডেণ্ট মই গোটেইখিনি ইয়াত ধুনীয়াকৈ সমাধান কৰি দিলোঁ বুজাই দিলোঁ যদি তোমালোকৰ কোনো ধৰণৰ ডাউট আছে তেনেহ'লে তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰিবা মই তোমালোকৰ ডাউটখিনি সমাধান কৰি দিম আৰু ষ্টুডেণ্ট মই তোমালোকক লগতে জনাই দিওঁ এনেকুৱা ধৰণৰ কাৰেকশ্যন অফ চেণ্টেঞ্চ যদি তোমালোকে পাব বিচৰা তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু বেল একাউণ্টটো প্ৰেছ কৰি দিবা তেনেহ'লে তোমালোকৰ ওচৰলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ অতি সোনকালে আহি যাব তেনেহ'লে ষ্টুডেণ্ট আজিলৈকে এইখিনিয়ে ধন্যবাদ হেভ আ গুড ডে থেংক ইউ